ঈশ্বর ভুলে আমি কোনো কারণে বিপদে যাও বিরোধ করি থাকা ভাবলা কারণে এটা এটা করছি মাইকে ভালো লাগে টমেটো বড় বন্ধু হয় হয় এই পয়সা খায় ওলা খায় ওলা আমি সকলকে কোন কারণে কালে যাও হয় বিবাহ করার পরে কথা তোমার মুখ যে মানুষের সুন্দর করেছে সেই কখন গতিকে ঈশ্বৰে সজত কৰা সকলো জীৱকে নিজৰ জীৱন যেন সমজ্ঞান কৰিব লাগিব এইবোৰ চিন্তা কৰিলে নিজে শিকিব পাৰে সেইবাবে ভাগ্যত ঈশ্বৰ চিন্তা কৰিবলৈ এইবোৰ সকলো জ্ঞান লাভ কৰিব পাৰি তুমি আমার লগত যাবা নে যদি তোমার নির্বাচন হতে ঘুরে ঘুরে তুমি ঢাকা আমি যাও আমি বিদ্যালয়ে যাও বলা সরে সরে দুইটা বিভূষণা দুইটা বিভূষণা
অকলে অকলে এই নিৰ্জন অৰণ্যৰ মাজত কি কৰিছা? নাম পড়া আপুনি হয়তো আপোনাৰ মুখৰ গীতবোৰ ইমান ভাল লাগে এনে গীত চাবলৈ বাৰু শিকাবনে বচা পৰ্দা গীত গাই ঘূৰি ফুৰে আমাৰ দৰে সন্ন্যাসীবোৰে, যাৰ খাবলৈ এমুঠি অন্ন নাই, পিন্ধিবলৈও বস্ত্ৰ নাই। তেনেলোকে বাচা পৰলা এই দেশী বিদেশী হৰিগুণ গাই গাই ঘূৰি ফুৰে। তাতে তুমি কৈছা ত্ৰিভুৱন বিজয়ী দৈত্যপতি হিৰণ্যকশিপুৰৰ পুত্ৰ, আৰু ইমানবোৰ নাটকীয় ভোগৰ মাজত তোমালোকৰ হৰিনামৰ আৱশ্যকী। ৰজা ল'ৰা কৰে পৰিণাম পাবনে পাৰিলে আপোনাক কোনে ক'লে বাচা পৰলা ৰজাই লগাবলৈ হৰি গুণৰ কীৰ্তন কৰিব পাৰে সঁচা, তথাপিতো বাচা পৰলা এই কথা তোমাৰ পিতাই কদাপিতো মানি নলয়, কাৰণ হৰি তোমাৰ পিতৃৰ চিৰশত্ৰু। মোৰ পিতৃয়ে ঈশ্বৰক দুখশত্ৰু বুলি ভাবিছে কিয় তেওঁকো জানো একেজন ঈশ্বৰে চুকত কৰা নাই বাচা পৰলা তুমি ঠিকেই কৈছা, সকলোকে কি একেজন ঈশ্বৰে সৰ্জন কৰিছে সঁচা, তথাপিতো বাচা পৰলা এই কথা তোমাৰ পিতাই কদাপিতো মানি নলয়, অথচ তোমাৰ মুখত হৰিনাম শুনিলে একেবাৰে খঙত প্ৰভাৱিত হৈ পৰিব। সেয়েহে হৰিনাম ল'ব নালাগে পৰলা। তাৰ কাৰণে আপুনি চিন্তা নকৰিব মই পিতাক মঙ্গল কম কাৰণ তেওঁ বৰ মৰম কৰে ধন্য ধন্য তুমি হিৰণ্য তনয় পিছা বাচা পৰলা নিশ্চয় শিকাম মই তোমাক পৰিশ্ৰমৰ ক্ষেত্ৰত। তোমাৰ বাচা পৰলা হৰিনাম শিকাৰ পূৰ্বে যে দেখিছা হৰভৰা পাৰত হৈ একচিতে হৰি কৰে বৈষ্ণৱ। আপুনি বাৰু মোক চিনি পায়নে এই কথাবোৰ কিয় সুধিলে পৰলা? তেতিয়া মই মাতৃ গৰ্ভত আছিলো তেতিয়া আপোনাৰ মুখৰ গীত মাত আৰু বিনৰ টংকাৰ শুনিবলৈ পাইছিলো বাচা পৰলা মই দেশে বিদেশে ঘূৰি ফুৰা সন্ন্যাসী ভকত, হয়তো কেতিয়াবা ক'ৰবাত শুনিবও পাৰা, আৰু সেই কথা বাদ দিয়া। তোমাক নেপাইছেগে তোমাৰ মাতৃ একেবাৰে চিন্তাত ব্যস্ত, সেয়েহে হৰিগুণ গাই গাই মাতৃ কাষে আগবাঢ়া। মই গাই যাম, তুমি মোৰ লগে লগে গাই যাবা। এই শুনা মই কওঁ হৰি নামে হৰি আমি